नमस्कार दुपुर शुरोनामलै आपोनाक स्वागतम स्टुडियोत मा जयंत माधव गोस्वामी जोरहाट चंदनगरत एक लोमहर्षक हत्याकांड जोरहाट डाक्टर राहुल बसुमतारीक हत्या डाक्टर जेके शैकिया होमिओपेथिक चिकित्सा महाविद्यालय इंटर्न चिकित्सक डाक्टर राहुल बसुमतारीक कोठार भितरते हत्या करे कोनो दुर्बृत्तय এই পর্যন্ত দুর্বৃত্তর কোনো সন্ধান আরক্ষী লাভ করবলে সক্ষম হওয়া নাই এক চাঞ্চল্যকর হত্যাকাণ্ড ঘটনা সংঘটিত হয়েছে যোরহাটর চন্দননগরত যোরহাটর ডক্টর রাহুল বসুমতারীক হত্যা করা হয়েছে ডক্টর জে কে শইকীয়া হোমিওপ্যাথিক চিকিৎসা মহাবিদ্যালয়ের ইন্টার্ন চিকিৎসক ডক্টর রাহুল বসুমতারী রাহুল বসুমতারী কোঠার ভিতরতে হত্যা করে কোনো দুর্বৃত্তই এগৰাকী যুৱ চিকিৎসকক হত্যা করা হল কিন্তু কি কারণত হত্যা করা হল সেয়া এতিয়াও সন্মুখলৈ অহা নাই রহস্যৰ আৱৰ্তত সোমাই পৰিছে এই সমগ্র ঘটনা ইতিমধ্যেই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে মৃতদেহ এগৰাকী যুৱ চিকিৎসকৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনাই জোকাৰি গৈছে সমগ্র যোৰহাট যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰা পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে গৌতম এই ঘটনাৰ শেহতীয়া কি তথ্য লাভ কৰিবলৈ সক্ষম হৈছে আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া বৰ্তমান কি পৰ্যায়ত আছে কোনো দুৰ্বৃত্তৰ কিবা সন্ধান লাভ কৰিব পৰা হৈছে নে নাই হয় জনতাৰ অতিকৈ লোমহৰ্ষক হত্যাকাণ্ড আছিলে আমি যেতিয়া দেখা পাইছোঁ যে মই থকা এই ভৱনটোৰ দ্বিতীয় মহলাতে এই হত্যাকাণ্ড সংঘটিত হৈছে কিয়নো রাহুল বসুমতারী নামৰ যিগৰাকী ইন্টার্ন চিকিৎসক তিনিটা কোঠা থকা এটা ঘৰৰ ভিতৰত আছিলে দ্বিতীয় মহলাৰ আৰু তাৰ ভিতৰতে আজি পুৱাৰ ভাগত ৰক্তাক্ত মৃতদেহ উদ্ধাৰ কৰিছে ঘৰৰ গৰাকীয়ে আৰু তাৰপিছত আৰক্ষীয়ে যেতিয়া তদন্ত আৰম্ভ কৰিছে তেতিয়া বহুখিনি সামগ্ৰী কোঠাটোৰ পৰা উদ্ধাৰ কৰিছে কিবাখিনি বহুখিনি ক্লু লাভ কৰিছে আৰক্ষীয়ে কিন্তু তদন্তৰ স্বাৰ্থত সেয়া জনাবলৈ ইচ্ছা কৰা নাই আৰু চৌবিশ ঘণ্টাৰ ভিতৰতে এই হত্যাকাণ্ডৰ অন্তৰালত কি কাহিনী জড়িত হৈ আছে বা কোনে এই হত্যাকাণ্ড সংঘটিত কৰিছে সেই সকলো তথ্য স্পষ্ট হ'ব বুলি আমাক তদন্তকাৰী আৰক্ষীয়ে জানিবলৈ দিছে আৰু আমি যেতিয়া কোঠাটোত সোমাইছিলোঁ তেতিয়া দেখা পাইছিলোঁ যে এটা ৰক্তাক্ত কোঠা মজিয়াখন তেজেৰে তুমুলি হৈ আছে বিছনাখনৰ কাষতে ৰাহুলৰ মৃতদেহ পৰি আছিলে আৰু ৱালতো তেজৰ চিটিকনি আমি দেখিবলৈ পাইছিলোঁ বহুকে তিনিখন ৱালত আমি তেজৰ চেকুৰা দেখিবলৈ পাইছিলোঁ আৰু এটা তেজৰ ডোঙাৰ মাজত ৰাহুলৰ মৃতদেহটো পৰি আছিলে আৰু ৰাহুলৰ ডিঙিত চোকা অস্ত্ৰৰে আঘাতৰ চিহ্ন স্পষ্ট আছিলে গতিকে ধাৰণা কৰা হৈছে যে কোনো লোকৰ সৈতে ৰাহুল কালি আছিলে নিজৰ কোঠাৰ ভিতৰত আছিলে আৰু পাকঘৰত যি প্লেট লাভ কৰা হৈছে আহাৰ গ্ৰহণ কৰাৰ তাত তিনিখন প্লেট লাভ কৰা হৈছে সেই তালৈ চাই ৰাহুলৰ কোঠাত দুজন বা তিনিজন লোক থকাৰ ধাৰণা আৰক্ষীয়ে কৰিছে কিন্তু সেইসমূহ তদন্তৰ পিছত স্পষ্ট হ'ব আৰু এখন কটাৰী নাম নথকা এখন কটাৰী ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আৰু সেই কটাৰীখনৰ জৰিয়তে ৰাহুলক হত্যা কৰা হৈছে নেকি বা হত্যা কৰাৰ আশংকা আৰক্ষীয়ে প্ৰকাশ কৰিছে আৰু তাৎপৰ্যপূৰ্ণভাৱে ৰাহুলৰ যিখন বুলেট মটৰচাইকেল আছিলে এনফিল্ডৰ সেই মটৰচাইকেলখন কিন্তু গেৰেজত নাই অৰ্থাৎ যি এই কাণ্ড সংঘটিত কৰিছে তেওঁলোকে সেই মটৰচাইকেলখন লৈ যোৱা বুলি আৰক্ষীয়ে প্ৰাথমিক পৰ্যায়ত ধাৰণা কৰিছে আৰু বহুকেইটা তথ্য পোহৰলৈ আহিছে জয়ন্ত যে 4:29 ৰাহুলৰ এগৰাকী ধুবুৰীত থকা বান্ধৱীলৈ ৰাহুলে মেছেজ দিছিলে হোৱাটছএপৰ জৰিয়তে মেছেজ দিছিলে অৰ্থাৎ তেওঁ হোৱাটছএপত কিবা ষ্টেটাছ দিছিলে সেই ষ্টেটাছটোক কেন্দ্ৰ কৰি দুয়োৰে মাজত চাটিং হৈছিলে আৰু তাৰপিছত ৰাহুলে সেই মেছেজটো প্ৰেৰণ কৰিছিলে 4:29 কিন্তু প্ৰকৃততে সেই মেছেজ যিটো প্ৰেৰণ কৰা হৈছে সেয়া ৰাহুলৰ হত্যাকাণ্ড বলি হোৱাৰ পিছত কোনো লোকে সেই মোবাইলটো লাভ কৰিছে নে ৰাহুলে কৰিছে সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই আৰু এক তথ্য আমি জানিব পৰা মতে যে এগৰাকী ৰাহুলৰ সতীৰ্থই ৰাহুললৈ আজি পুৱা 8:30 ফোন কৰোঁতে ৰাহুলৰ মোবাইলটো এংগেজ পাইছিলে অৰ্থাৎ ব্যস্ত হৈ থকা পাইছিলে তেতিয়াহ'লে ৰাহুলৰ মোবাইলটো বৰ্তমান ক'ত আছে তাক লৈ প্ৰশ্ন সৃষ্টি হৈছে আৰু হত্যাকাণ্ডৰ সময়ক লৈ বৰ্তমান এক প্ৰশ্নবোধকৰ সৃষ্টি হৈছে যে 4:29 যিটো মেছেজ দিয়া হৈছিলে বান্ধৱীগৰাকীলৈ সেই মেছেজটো প্ৰকৃততে ৰাহুলে প্ৰেৰণ কৰিছিলে নে ৰাহুলৰ লগত থকা বা যি হত্যাকাণ্ড সংঘটিত কৰিছিলে তেওঁলোকে সেই মেছেজটো প্ৰেৰণ কৰিছিলে সেই সকলোখিনি তথ্য এয়া তদন্তৰ পিছত পোহৰলৈ আহিব আৰু আমি ৰাহুলৰ মৃতদেহ দেখা পাইছিলোঁ ৰাহুল এজন প্ৰকাণ্ড যুৱক আছিলে জয়ন্ত তেওঁ প্ৰায় 5'9", 6' উচ্চতাৰ যুৱক আৰু এজন সুন্দৰ সুঠাম যুৱক আছিলে গতিকে যিয়ে হত্যাকাণ্ড সংঘটিত কৰিছে তেনেহ'লে ৰাহুলে হয়তো নিজকে ৰক্ষা কৰিবৰ বাবে তেওঁ লগত হতাহতি লিপ্ত হৈছিলে আৰু তাৰ উমানো কোঠাটোৰ ভিতৰত আমি দেখিবলৈ পাইছিলোঁ গতিকে এজন বা দুজন লোক ইয়াত জড়িত আছেনে সেই কথা আৰক্ষী তদন্তৰ পিছতহে পোহৰলৈ আহিব কিন্তু আৰক্ষীয়ে কিছু ক্লু লাভ কৰিছে বুলি উচ্চপদস্থ আৰক্ষী বিষয়াগৰাকীয়ে আমাক জানিবলৈ দিছে অতিৰিক্ত আৰক্ষী অধীক্ষকৰ তদাৰকীতে সমগ্ৰ ঘটনাৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে আৰক্ষীয়ে কোনো তথ্য প্ৰকাশ কৰা নাই যাতে এই তদন্ত সুচাৰুৰূপে তেওঁলোকে
কৰিব পাৰে কিন্তু বহুখিনি ক্লু আহিছে বুলি একদম এতিয়া প্ৰশ্ন উত্থাপিত হৈছে আপুনি কেবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে কেবাটাও ক্লু ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে তিনিখনকৈ থাল উদ্ধাৰ কৰা হৈছে পাকঘৰৰ পৰা আনহাতে চোকা অস্ত্ৰ উদ্ধাৰ কৰা হৈছে সমান্তৰালকৈ আপুনি উল্লেখ কৰিছে যে মোবাইল ফোনটো লগত নাই আৰু আনহাতে ৰয়েল এনফিল্ড মটৰচাইকেলখনো লগত নাই এতিয়া প্ৰশ্ন উত্থাপিত হয় কোনো সতীৰ্থৰ কাম হ'ব পাৰে নে কোনো দুৰ্বৃত্তৰ কাম হ'ব পাৰে এই বিষয়ে কিন্তু এতিয়াও জানিব পৰা হোৱা নাই নে লুটপাতৰ কিবা এংগল থাকিব পাৰে এই সমগ্ৰ ঘটনাৰ আঁৰত সজন্ত চক কোঠাৰ ভিতৰত আমি যেতিয়া চাইছোঁ যে কোঠাৰ ভিতৰখনৰ যিবোৰ সামগ্ৰী আছিলে সেই সামগ্ৰীসমূহ যথাস্থানতে আছে কিছু খেলিমেলি হৈ আছে বিশৃংখল হৈ আছে আৰু তাৰ লগতে ৰয়েল এনফিল্ড যদিহে কোনো গাড়ী চোৰে ঘটনা সংঘটিত কৰে তেনেহ'লে মটৰচাইকেলখন লৈ গাড়ী চোৰ উধাও হ'লহেঁতেন বা আমাৰ পিছফালে থকা এই ঘৰটোৰ পিছফালে থকা যিটো দ্বিতীয় মহলাৰ এখন টাৱেল ওলমি আছে টাৱেলখনৰ কাষতে থকা যিটো কোঠা সেই কোঠাটোতে এই হত্যাকাণ্ড সংঘটিত হৈছে গতিকে মটৰচাইকেলখন নিয়াৰ পিছত কোনো গাড়ী চোৰৰ দলে তাত গৈ মটৰচাইকেলৰ গৰাকীক নিশ্চয় হত্যা নকৰে গতিকে ধাৰণা কৰা হৈছে যে প্ৰাথমিক তদন্তত যে ৰাহুলৰ পৰিচিত কোনোবা বন্ধু হয়তো কোঠাৰ ভিতৰত ৰাহুলৰ সৈতে একেলগে আছিলে আৰু তাৰ কোনো কথা কেন্দ্ৰ কৰি তেওঁলোকৰ মাজত কাজিয়াৰ সূত্ৰপাত হয় সেই কাজিয়াৰ পিছত হতাহতিলে ৰূপ লয় আৰু তাৰপিছতে তেওঁ হত্যাকাণ্ডৰ বলি হ'ব লগা হয় মই পুনৰ জনাব বিচাৰিছোঁ এয়া হৈছে কেৱল ধাৰণা তেনেধৰণে কেইবাটাও এংগুলত আৰক্ষীয়ে ধাৰণা প্ৰকাশ কৰিছে যে হত্যাকাণ্ড যি সংঘটিত কৰিছে সেই লোকজন ৰাহুলৰ অতিকৈ পৰিচিত ব্যক্তি বুলি তেওঁ আৰক্ষীয়ে ধাৰণা কৰিছে আৰু যিজন লোক কালি নিশা ৰাহুলৰ সৈতে একেলগতে আছিলে আৰু তাৰপিছত যিহেতু বাইকৰ চাবি ৰাহুলৰ কোঠাতে আছিলে পাছত হত্যাকাণ্ড সংঘটিত কৰাৰ পিছত সেই লোকজনে নিজৰ বাইকখন লৈ গুচি গৈছে সেই হলে হয়তো যিজন যুৱক ৰাহুলৰ সৈতে কোঠালৈ আহিছিলে তেওঁ হয়তো ৰাহুলৰ মটৰচাইকেলত তেওঁ কোঠালৈ আহিব লাগিব বা তেওঁ বেলেগ উপায় আহিব লাগিব অৰ্থাৎ তেওঁ নিজৰ কোনো বাহন নাছিলে এনেধৰণৰ বিভিন্ন এংগুলৰ মাজেৰে আৰক্ষীয়ে নিজৰ তদন্ত আৰম্ভ কৰিছে আৰু হয়তো অতি শীঘ্ৰেই এই তদন্ত ইয়াৰ অন্তৰত কি কাহিনী জড়িত হৈ থাকে স্পষ্ট হ'ব বা এই হত্যাকাণ্ডৰ ধাৰণা কৰা হৈছে ৰাহুলৰ কোনো পৰিচিত লোকে বা ব্যক্তিয়ে বা সতীৰ্থ এনেকুৱা ধৰণৰ এক কাণ্ড সংঘটিত কৰিব পাৰে নেকি এনে প্ৰশ্ন কিন্তু এই মুহূৰ্তত উদ্ৰেক ঘটিছে কিন্তু গৌতম এই মুহূৰ্তত জানিব বিচাৰিছো ঘৰৰ মালিকৰ পৰা কিবা তথ্য লাভ কৰিব পৰা হৈছে ঘৰৰ মালিকে শেষবাৰৰ বাবে কেতিয়া ৰাহুলক প্ৰত্যক্ষ কৰিছিল বা বিভিন্ন সময়ত ৰাহুলৰ ঘৰলৈ ভাড়া ঘৰলৈ কিমান লোকৰ সমাগম হয় বা কোন কোন সতীৰ্থ আহে কিবা তেনে সন্দৰ্ভত কিবা তথ্য ভাড়া ঘৰৰ মালিকে সদৰি কৰিছে নেকি হয় ভাড়াঘৰৰ যিগৰাকী মালিক আছে তেওঁ এগৰাকী প্ৰাক্তন ACS বিষয়া হয় আৰু তেখেতে সহযোগিতা আগবঢ়াইছে তেখেতে আমাক কিছু বহুখিনি কথা জানিবলৈ দিছে আৰু যে তেওঁৰ কোঠালে ৰাহুল একোটি অমায়িক ছাত্ৰ আছিলে অমায়িক এগৰাকী যুৱক আছিল বুলি আমাক জানিবলৈ দিছে আৰু ঠিক সেইদৰে ৰাহুলৰ যিসকল সতীৰ্থ আছিলে তেওঁলোকেও জানিবলৈ দিছে যে ৰাহুলৰ দুটা ফ্ৰেণ্ড চাৰ্কল আছিলে এটা হৈছে যি চিকিৎসক ফ্ৰেণ্ড চাৰ্কল অৰ্থাৎ তেওঁলোকৰ যিসকল একেলগে পৰা সহপাঠী আছিলে তেওঁলোকৰ সৈতে বন্ধুত্ব আছিলে আৰু তাৰ উপৰিও তেওঁলোকৰ ৰাহুলৰ সৈতে একাংশ যোৰহাটৰ বিভিন্ন অন্য পেচাৰ সৈতে জড়িত যুৱকৰ সৈতেও ৰাহুলৰ বন্ধুত্ব আছিলে আৰু তেওঁলোকৰ সেই বন্ধুত্বৰ বিষয়ে কিন্তু ৰাহুলৰ যিসকল চিকিৎসক বন্ধু আছে তেওঁলোকে নাজানে বুলি জানিবলৈ দিছে আৰু যিগৰাকী ঘৰৰ গৰাকী মই তেখেতৰ পৰাও যদি সম্ভৱ হয় জানিবলৈ চেষ্টা কৰিম যে শেষবাৰৰ বাবে ৰাহুলক কেতিয়া দেখা পাইছিলে জানিবলৈ চেষ্টা কৰিম যে শেষবাৰৰ বাবে ৰাহুলক কেতিয়া দেখা পোৱা গৈছিলে আপোনাৰ শেষবাৰৰ বাবে মই ঠিক 6টা বজাত লগ পাইছোঁ মানে কালি যোৱা নিশা নাই নাই ৰাতি গধূলি সন্ধিয়া কালি সন্ধিয়া 6টা বজাত 6টা বজাত দেখা পাইছোঁ তাৰপিছত ওপৰত গৈছে তেতিয়া তেতিয়া কোনোবা বন্ধু আহিছিল নেকি তাৰ সেই সময়ত মই কোনো বন্ধু পোৱা নাই বন্ধু পোৱা নাই এনেই তাৰ কোঠালৈ বন্ধু আহে নেকি আগত নাছিলে এটা লগৰ যিজন ল'ৰা আছিলে কিন্তু লকডাউনৰ পিছত যেতিয়া সি অকলে থকাৰ পিছত কেতিয়াবা কাচিত দুই এজন বন্ধু আহে সিমান লক্ষ্য কৰা নাই কিন্তু দুজন এজন অহা দেখিছিলোঁ সঘনাইতো বন্ধু নাহে নাই নাই সেই ল'ৰাটো সি যথেষ্ট ৰিজাৰ্ভ ল'ৰা গতিকে তেনেকুৱা বৰ বিশেষ বন্ধু বান্ধৱ মই ইয়ালৈ অহা দেখা নাই আৰু কালি নিশা বাইক লৈ পেলাই যোৱা বা তেনেধৰণে শব্দ শুনা পাইছিল নেকি নাই আমি তেনেকৈ শব্দ শুনা নাই আৰু 8টা বজাত মই যেতিয়া গেট বন্ধ কৰিছোঁ তেতিয়া তাৰ ওপৰত লাইট জ্বলা আছে আৰু তেনে বেলেগ আৰু কিবা মানুহ আছে বুলি মই তেতিয়া গম পোৱা নাই আৰু ৰাতিপুৱা কেতিয়া কেনেধৰণে পোহৰলৈ আহিলে কথাটো যে হত্যাকাণ্ড হৈছে পোহৰলৈ আহিলে মানে যেতিয়া মই ৰাতিপুৱা গেট খুলিবলৈ আহিছোঁ গেটখন খোলা আছে আৰু তাৰ বাইকখন নাই মই প্ৰথমতে ভাবি লৈছোঁ যে সি ডিউটি থাকিলে কেতিয়াবা আমি উঠাৰ আগতেই যায় হস্পিটেল গতিকে নিশ্চয় হস্পিটেললৈ গৈছে তাৰপিছত গেটখন অৱশ্যে খোলা থকাত মোৰ অলপ সন্দেহ হৈছে এই গেটখনটো ই বৰ চিনচিয়েল ল'ৰা এই গেটখন কিয় খুলি থৈ গ'ল তেতিয়া মোৰ মিছেছে মানে ফোন কৰিলে তালৈ
তার ফোনটো সুইচ অফ পালে সুইচ অফ পোৱাৰ লগে লগে মোক ক'লে যে এই গেটখনো খুলি থৈ গ'ল সুইচ অফ আছে তুমি ওপৰত চোৱাচোন লোৱাটো আছে নাই তেতিয়া মই গৈ দৌৰত লগে লগে ওপৰলৈ গৈ তাৰ ৰুমটো খুলি চালোঁ খোলা আছে আগফালৰ ৰুমটোৰ ফেনখন চলি আছে তাৰপিছত পৰ্দাখন দাঙি চাওঁতে তাৰ ৰক্তাক্ত হেৰি শৰীৰটো দেখা পাওঁ দেখি লগে লগে মই আহি শিৱসাগৰত ঘৰ তেওঁ মাৰ্চ মাহতেই লকডাউনৰ দিনাই তেওঁ ইয়াৰ পৰা গুচি গ'ল কলেজ বন্ধৰ কাৰণে গতিকে তেওঁ ঘৰতে আছে ধন্যবাদ জনাইছোঁ আৰু জয়ন্ত নিশ্চিতৰূপে আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছোঁ যে ৰাহুল এগৰাকী অতিকৈ অমায়িক যুৱক আছিলে তেওঁৰ বন্ধুৰ সংখ্যাও কম আছিলে বিশেষকৈ ৰুমত অহা যোৱা কম আছিল বুলি ঘৰৰ গৰাকীয়ে আমাক জানিবলৈ দিছে কিন্তু কালি নিশ্চয় কোনোবা লোক উপস্থিত আছিলে ৰাহুলৰ সৈতে তেওঁ সেয়া বন্ধু হ'ব পাৰে কোনো সতীৰ্থ হ'ব পাৰে সেই সকলোখিনি তথ্য আৰক্ষীয়ে মই পুনৰবাৰ কৈছোঁ যে আৰক্ষীয়ে ক্লু লাভ কৰিছে কিন্তু সেই ক্লু কি এতিয়ালৈকে প্ৰকাশ কৰা নাই আৰু আৰক্ষীয়ে কৈছে যে অতি শীঘ্ৰে এই ঘটনাৰ অন্তৰালত কি কাহিনী জড়িত হৈ আছে বা কোন জড়িত হৈ আছে সেই সকলোখিনি তথ্যই পোহৰলৈ আহিব আৰু আৰক্ষীয়ে এই ঘটনাটোৰ তদন্তৰ বাবে ইতিমধ্যে ফৰেনচিক পৰীক্ষাৰ বাবে বহু সামগ্ৰী ইতিমধ্যে জব্দ কৰিছে নিয়মানুসৰি তেওঁ যিখন বিচনা আছিলে তেওঁ যি মাস্ক পৰিধান কৰিছিলে বা কোঠাত থকা অন্যান্য যিসমূহ সামগ্ৰী সেই সকলোখিনি সামগ্ৰী ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰি ফৰেনচিকৰ ব্যৱস্থা কৰিব বা তাত যি দ্বিতীয় বা তৃতীয় যদি কোনো লোক উপস্থিত আছিলে তেওঁলোকৰ উপস্থিতিৰ প্ৰমাণ হিচাপে যদি কিবা তথ্য লাভ কৰিব পাৰে তাৰ বাবে ফৰেনচিক পৰীক্ষাৰ বাবে সেইসমূহ সামগ্ৰীও ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আৰু বিশেষকৈ যাৰ যাৰ লগত ৰাহুলৰ কথা পাতিছিলে বা ৰাহুলৰ যি ফ্ৰেণ্ড চাৰ্কুল আছিলে সেই সকলোখিনি তথ্য বিশ্লেষণ এতিয়া আৰম্ভ কৰিব আৰক্ষীয়ে তাৰপিছতে অতি শীঘ্ৰে এই ঘটনাৰ অন্তৰালত কি কাহিনী জড়িত হৈ আছে বা কোনে ঘটনা সংঘটিত কৰিলে হত্যাকাণ্ড সংঘটিত কৰিলে সেই সকলোখিনি তথ্য পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে জয়ন্ত হয় গৌতম ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি সমগ্ৰ বিষয়টোৰ ওপৰত দৃষ্টি ৰাখিব আমি প্ৰতিমুহূৰ্তৰ আপডেট আপোনাৰ পৰা লাভ কৰিবলৈ চেষ্টা কৰিম আৰু সমগ্ৰ যোৰহাট জোকাৰি গৈছে এই লোমহৰ্ষক হত্যাকাণ্ডই চিনেমাৰ কাইদাৰে এক লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হ'ল চন্দনগৰত সংঘটিত হৈছে এই হত্যাকাণ্ড সম্পূৰ্ণৰূপে চেডেলি ভেদেলি হৈ আছিল এই কোঠাটোৰ সকলো আচবাব আৰু ৰক্তাক্ত অৱস্থাত উদ্ধাৰ হয় ৰাহুল বসুমতাৰীৰ মৃতদেহ এই হত্যাকাণ্ডৰ আঁৰত কোন জড়িত সেয়া এতিয়াও পোহৰলৈ অহা নাই সমগ্ৰ বিষয়ৰ ৰহস্যৰ আৱৰ্তত ইতিমধ্যে বহু ক্লু আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আছে আৰু আৰক্ষীয়ে আশ্বাস প্ৰদান কৰিছে অতি শীঘ্ৰে হত্যাকাৰী জালত পৰিব আৰক্ষীৰ দুপৰীয়া শিৰোনামত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটি চমু